নমস্কার। আজি আমি কেটেটেং ব্লক PACৰ সমূহ শাখা বান্ধৱী ইয়াত উপস্থিত হৈছোঁ। লগতে আশা চুপাৰভাইজাৰ বাইদেউসকলো উপস্থিত হৈছে। লগতে আমাৰ ব্লকৰ BPM BCM বাইদেউ তথা বিধায়কৰ জনপ্ৰতিনিধিৰ হস্পিটেল মেনেজমেণ্ট কমিটিৰ যিজন পৰিচালনা কৰি আছে বা যাক চোৱা চিতা দায়িত্ব দিছে জ্যোতিষচুন দাস, তেখেতো আজি আহি আমাৰ মাজত উপস্থিত হৈছেহি। কাৰণ কি, আমি আমাৰ বহুত সমস্যা আছে। যোৱা আজি 3-4 মাহৰ পৰা মাৰ্ঘেৰিটা ৰেফাৰীখনৰ হস্পিটেলৰ যিখন মানে পৰিস্থিতি হৈ আছে তাক লৈ আমি প্ৰতিগৰাকী আশাই যথেষ্ট ভুক্তভোগী হ'বলগীয়া হৈছে। কাৰণ এই ভুক্তভোগী হোৱাৰ কাৰণে মানে প্ৰসূতিসকলক আমি ইয়াত কোনো ব্যৱস্থা দিব পৰা নাই, সুফল দিব পৰা নাই। সেইকাৰণে প্ৰায়বিলাক মাৰ্ঘেৰিটা সমষ্টিত যিমানবিলাক নাৰ্ছিং হোম আছে তালৈ যাবলগীয়া হৈছে। আৰু মাৰ্ঘেৰিটা নাৰ্ছিং হোমবিলাকলৈ বা ব্যক্তিগত নাৰ্ছিং হোমবিলাকত যেতিয়া একোগৰাকী প্ৰসূতিয়ে সন্তান জন্ম দিয়ে, তেতিয়া আশাগৰাকীয়ে পাবলগীয়া প্ৰাপ্যটোৰ পৰা বঞ্চিত হ'বলগীয়া হয়। গোটেই সমস্যাখিনি আজি আমি ইয়াত আনুষ্ঠানিকভাৱে আলোচনা কৰিবৰ বাবে এই সভাখন উপস্থিত অনুষ্ঠিত কৰা হৈছে। আৰু সভাখনৰ মূল বিষয়বস্তু আছিলে সমস্যা আশাসকলৰ লৈ, আৰু যিখিনি আশাই কাম কৰিবৰ কাৰণে আমি যিখিনি অনুপ্ৰেৰণা পাব লাগে সেইখিনিও আমি বঞ্চিত হ'বলগীয়া হৈছে। ডক্টৰ নাৰ্ছসকলৰো মানে ব্যৱহাৰ পাতি যিমান ভাল হ'ব লাগে এগৰাকী আশাক লৈ পেলাই সিমান শুদ্ধ নহয়, বা শুদ্ধ বিচাৰ বিশ্লেষণো সিমান শুদ্ধ নহয়। সেইকাৰণে আমি গোটেই সমস্যাখিনি আনুষ্ঠানিকভাৱে আলোচনা কৰিব লাগিব। মাৰ্ঘেৰিটা FRUকে ধৰি কেটেটেং ব্লক PAC 300 যি আশা আছে, এই আশাসকলৰ লগতে তিনিচুকীয়া জিলাত 4টা যি PAC আছে, এই PAC-সমূহত বেলেগ জিলাবিলাকত যিমানখিনি সুবিধা পাইছে, যেনে মোবাইল এটা এটা পাইছে আশাগৰাকীক মানে আশাসকলে, কিন্তু সেই মোবাইলটো আমি আমাৰ জিলাত পোৱা হোৱা নাই। মোবাইলটো নোপোৱাৰ পিছত আমি অনলাইন কৰিবলৈ যথেষ্ট অসুবিধা হয়, আৰু সেই সমস্যাখিনি আজি জৰ্জৰিত হৈ থকাৰ বাবে আমি আনুষ্ঠানিকভাৱে এখন সভা অনুষ্ঠিত কৰিছোঁ। লগতে আমি গোটেই সমস্যাখিনি আমি স্মাৰক পত্ৰ লিখি আমাৰ স্থানীয় বিধায়কক আমি অৰ্পণ কৰিম। লগতে আমাৰ তিনিচুকীয়া জিলাৰ জইণ্ট ডিৰেক্টৰ ছাৰলৈও আমাৰ মানে প্ৰতিলিপি যাব। আমাৰ বিশ্বাস এই সভাখনেই যাতে আমাৰ সমস্যাখিনি দূৰ কৰিব, সেয়েহে আজি আমি সভাখন অনুষ্ঠিত কৰিছোঁ। ধন্যবাদ। তেখেতে কিছু মনৰ দুখ সুখ কৈছে আমাৰ মাজত, আপোনালোকৰ মাজত, যিখিনি আমি গ্ৰহণ কৰিছোঁ। পুনৰবাৰ মই কওঁ, যিখিনি আমাৰ মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত যিখিনি আমি ৰাইজে ভুল কৰিছোঁ, তাৰপিছত চিকিৎসক নাই বুলি ক'লে হ'ব নেকি? সেইটোতো কথা হ'ব নোৱাৰে। এতিয়া কথা হ'ল, আপোনালোকৰ সাজ পোছাক পৰিয়া মোৰ মাৰ্ঘেৰিটা লোৱা নহয়, চহৰে অঞ্চলে গাঁৱে